এনেকুৱা নহয় কেইজনমান প্ৰায় 300 অসম আৰক্ষীত অফিচাৰৰ জোৱান আছে তেওঁলোক হেবিচুৱেলি মদ খাই থাকে আৰু মদে তেওঁলোকক একেবাৰে তেওঁলোকৰ শৰীৰটোক একেবাৰে কাম নকৰা অবশৰীৰলৈকে ৰূপান্তৰ কৰিছে গতিকে চৰকাৰৰ নিয়ম আছে যে তেওঁলোকে ভি আৰ এছত যাব পূৰা দৰমহাও পাই থাকিব নতুন ল'ৰা ছোৱালীয়ে তাৰ জেগাত সোমাব পাৰিব গতিকে এইটো এটা পৰম্পৰা আৰু চৰকাৰত সেইটো নিয়মেই খালি আমাৰ ইয়াত কৰা হোৱা নাছিল আমি 300 পুলিচৰ অফিচাৰ বা জোৱানৰ বিৰুদ্ধে এইবাৰ ভি আৰ এছ লোৱাৰ কামত আগবাঢ়িছোঁ তেনেকুৱা নহয় কেইজনমান প্ৰায় 300 অসম আৰক্ষীত অফিচাৰৰ জোৱান আছে তেওঁলোক হেবিচুৱেলি মদ খাই থাকে আৰু মদে তেওঁলোকক একেবাৰে তেওঁলোকৰ শৰীৰটোক একেবাৰে কাম নকৰা অবশৰীৰলৈকে ৰূপান্তৰ কৰিছে গতিকে চৰকাৰৰ নিয়ম আছে যে তেওঁলোকে ভি আৰ এছত যাব পূৰা দৰমহাও পাই থাকিব নতুন ল'ৰা ছোৱালীয়ে তাৰ জেগাত সোমাব পাৰিব গতিকে এইটো এটা পৰম্পৰা আৰু চৰকাৰত সেইটো নিয়মেই খালি আমাৰ ইয়াত কৰা হোৱা নাছিল আমি 300 পুলিচৰ অফিচাৰ বা জোৱানৰ বিৰুদ্ধে এইবাৰ ভি আৰ এছ লোৱাৰ কামত আগবাঢ়িছোঁ তেনেকুৱা নহয় কেইজনমান প্ৰায় 300 অসম আৰক্ষীত অফিচাৰৰ জোৱান আছে তেওঁলোক হেবিচুৱেলি মদ খাই থাকে আৰু মদে তেওঁলোকক একেবাৰে তেওঁলোকৰ শৰীৰটোক একেবাৰে কাম নকৰা অবশৰীৰলৈকে ৰূপান্তৰ কৰিছে গতিকে চৰকাৰৰ নিয়ম আছে যে তেওঁলোকে ভি আৰ এছত যাব পূৰা দৰমহাও পাই থাকিব নতুন ল'ৰা ছোৱালীয়ে তাৰ জেগাত সোমাব পাৰিব গতিকে এইটো এটা পৰম্পৰা আৰু চৰকাৰত সেইটো নিয়মেই খালি আমাৰ ইয়াত কৰা হোৱা নাছিল আমি 300 পুলিচৰ অফিচাৰ বা জোৱানৰ বিৰুদ্ধে এইবাৰ ভি আৰ এছ লোৱাৰ কামত আগবাঢ়িছোঁ তেনেকুৱা নহয় কেইজনমান প্ৰায় 300 অসম আৰক্ষীত অফিচাৰৰ জোৱান আছে তেওঁলোক হেবিচুৱেলি মদ খাই থাকে আৰু মদে তেওঁলোকক একেবাৰে তেওঁলোকৰ শৰীৰটোক একেবাৰে কাম নকৰা অবশৰীৰলৈকে ৰূপান্তৰ কৰিছে গতিকে চৰকাৰৰ নিয়ম আছে যে তেওঁলোকে ভি আৰ এছত যাব পূৰা দৰমহাও পাই থাকিব নতুন ল'ৰা ছোৱালীয়ে তাৰ জেগাত সোমাব পাৰিব গতিকে এইটো এটা পৰম্পৰা আৰু চৰকাৰত সেইটো নিয়মেই খালি আমাৰ ইয়াত কৰা হোৱা নাছিল আমি 300 পুলিচৰ অফিচাৰ বা জোৱানৰ বিৰুদ্ধে এইবাৰ ভি আৰ এছ লোৱাৰ কামত আগবাঢ়িছোঁ তেনেকুৱা নহয় কেইজনমান প্ৰায় 300 অসম আৰক্ষীত অফিচাৰৰ জোৱান আছে তেওঁলোক হেবিচুৱেলি মদ খাই থাকে আৰু মদে তেওঁলোকক একেবাৰে তেওঁলোকৰ শৰীৰটোক একেবাৰে কাম নকৰা অবশৰীৰলৈকে ৰূপান্তৰ কৰিছে গতিকে চৰকাৰৰ নিয়ম আছে যে তেওঁলোকে ভি আৰ এছত যাব পূৰা দৰমহাও পাই থাকিব নতুন ল'ৰা ছোৱালীয়ে তাৰ জেগাত সোমাব পাৰিব গতিকে এইটো এটা পৰম্পৰা আৰু চৰকাৰত সেইটো নিয়মেই খালি আমাৰ ইয়াত কৰা হোৱা নাছিল আমি 300 পুলিচৰ অফিচাৰ বা জোৱানৰ বিৰুদ্ধে এইবাৰ ভি আৰ এছ লোৱাৰ কামত আগবাঢ়িছোঁ।